আসসালামু আলাইকুম গাইস, নমস্কার। আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আশা কৰোঁ সকলো ভালেই আছে, আলহামদুলিল্লাহ ময়ো ভালেই আছোঁ। ছেকেণ্ড ব্লগটো বাৰ্থডে ব্লগ আছিলে, তাত বহুত মানুহ আছিলে, বহুত হুলস্থুল হৈ আছিলে, যাৰ বাবে মোৰ ভইচটো ভালকৈ ক্লিয়াৰ হ'ব পৰা নাই। তাৰ বাবে আপোনালোকৰ ওচৰত মই বহুত দুখিত। আশা কৰোঁ আপোনালোকে ছেকেণ্ড ব্লগটোতো মৰম দিব, আৰু থাৰ্ড ব্লগটো মই ছেকেণ্ড ব্লগতকৈ বেছি ভাল কৰিব ট্ৰাই কৰি আছোঁ। মই ব্লগ বনোৱাৰ আগতে মানে বহুত কিবাকিবি ভাবি থাকোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি, কিন্তু যেতিয়া মই কেমেৰাৰ আগত আহোঁ ন তেতিয়া মানে পাহৰি থাকোঁ। আৰু এইটো অভ্যাস মই লাহে লাহে চেষ্টা কৰি আছোঁ পৰিৱৰ্তন কৰিবৰ কাৰণে, আৰু ভাবোঁ মই আপোনালোকে বুজি পাব। নতুন নতুন ব্লগ ষ্টাৰ্ট কৰিছোঁ, এনেকুৱা হ'ব মই বাহঁতৰ লগত শ্বপিং কৰিবলৈ যাম ঈদৰ, আৰু এতিয়া যাম আমি বৰবজাৰ। ব'লক এতিয়া আপোনালোকক লৈ যাওঁ, চাই থাকিব স্কিপ নকৰাকৈ শেষলৈকে। মোৰ ডাঙৰ বা হয় বায়ে আপোনালোকক কিবা ক'ব। আসসালামু আলাইকুম, নমস্কাৰ। মোৰ ভণ্টিক আপোনালোকে প্ৰথম ব্লগটোত বহুত মৰম দিছে, তাৰ বাবে আমি বহুত কি মানে আনন্দিত। আশা কৰোঁ তাইক মৰম চেনেহেৰে এনেকৈ আগুৱাই নিয়াত চেষ্টা কৰিব। ঈদৰ শ্বপিং মই আগতেও কৰিলোঁ, আজি বাহঁত আহিছে, এতিয়া বাহঁতৰ লগত ওলাই আছোঁ, চাওঁ কি কি শ্বপিং কৰোঁ। আপোনালোকে চাই থাকিব, শেষলৈকে চাই থাকিলে গম পাব কি কি শ্বপিং কৰোঁ নকৰোঁ তাত গৈ। তো ব'লক এতিয়া ওলাই যাওঁ আপা। এতিয়া আমি ঘৰৰ পৰা ওলাই আছোঁ, এতিয়া বৰবাজাৰ যাম, আৰু কি কি শ্বপিং কৰোঁ আপোনালোকক দেখাই থাকিম। ব্লগটো আপোনালোকে শেষলৈকে চাই থাকিব। তো ব'লক এতিয়া বাহঁতো ওলালে। এতিয়া আমি ঘৰৰ পৰা ওলালোঁ, মোৰ লগত আছে জিজু আৰু মোৰ ডাঙৰ বা, আৰু মোৰ ছেকেণ্ড বা আছে মোৰ লগত, আৰু এফালে মোৰ জিয়ান। চাওঁ জিয়ান, হাই দিয়াচোন, হাই হাই দিয়া, এফালে এফালে টিকলি টিকলি। কি বাবুটো কেনেকে ঘামিছে চাওঁ, এফালে চাওঁ এফালে। এইটো চাওক, যোনে যোনে নগাঁও মানুহ, এইটো পি এম বি হয়, ইয়াৰ মিঠাই বহুত মজা আছে। এইটো ধিংগেট পুৰা ভিৰ, এইটো আপোনাৰ শংকৰদেৱৰ মানে বৰদোৱা থুমুৱাৰ যিটো মেইন গেট হয় সেইটো। আৰু আমি এতিয়া আহি গ'লোঁ ৰেফ্ৰিস্কোত খাবৰ কাৰণে, আৰু বৰবাজাৰ জানিছোঁ তাত ইমান বেছি ভিৰ থাকে, আৰু তাত ইমান ভিৰৰ কাৰণে ভালকৈ একো ব্লগ শ্বগ শ্বুট কৰিব পৰা নাই, তাত চান্সেই পোৱা নাই ইমান বেছি ভিৰ। ইয়াত এতিয়া ফটোশ্বুট কৰিম, আৰু আপোনালোকে জানে ৰেফ্ৰিস্কো মানেই ফটোশ্বুট, ফটোশ্বুটৰ কাৰণে আহে বেছিভাগ মানুহে ৰেফ্ৰিস্কোত। মই আগতে আহিছোঁ ৰেফ্ৰিস্কোত, কিন্তু তেতিয়া মই ব্লগাৰ নাছিলোঁ, আজি আহিলোঁ, ভাবিলোঁ খাই যাওঁ আৰু আপোনালোকক দেখাই যাওঁ, আৰু চাই থাকিব। আৰু ৰেফ্ৰিস্কো অপেনিং কৰা বেছি দিন হোৱা নাই, ইয়াৰ ভিতৰত আপোনাৰ উদিন হলো আছে, চিনেমা হলো আছে, আৰু ৰেষ্টুৰেণ্টো আছে। এতিয়া আমি ভিতৰত যাম, কি কি খাওঁ আপোনালোকক দেখাই থাকিম, চাই থাকিব ব'লক। আপোনালোকে কেনেকুৱা কণ্টেণ্টৰ ভিডিঅ' বিচাৰে মোক কমেণ্ট বক্সত জনাই দিব, আৰু মই ট্ৰাই কৰিম সেইটো কণ্টেণ্টত ভিডিঅ' বনাব পাৰোঁ। আৰু এতিয়া মোৰ ফ্ৰেঞ্চ ফ্ৰাইজ আহি গ'ল, যিটো নেকি ঘৰত বনাই খালে আপোনাৰ 50 টকা চাগে নালাগে, এক পোৱা আলু 5 টকা আৰু তেল, আৰু বাকী ইমান খৰচ নালাগে, যিটো নেকি ৰেষ্টুৰেণ্টত খালে আপোনাৰ 2 টকা 1 টকা বেছি ৰাখি দিয়ে। আৰু ফ্ৰেঞ্চ ফ্ৰাইজ সবতচে বেছি ভাল লাগে এইখানে কে এফ চি, মই সেইটোৱে বেষ্ট কওঁ। আমাৰ এতিয়া খাই বৈ হৈ গ'ল, আমি এতিয়া ঘৰত যাব ওলাইছোঁ, আৰু আজি ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত জনাই দিব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিকালি ইমানখিনিয়ে,